हेलो एवरीवन कुमुसुरुम की खबर अपना लोगों आखा को हकोले भाल मुरो बटमन भाले भाल माने आज तो बहुत है भाल ए हे रहा नहीं जाता तड़प ही ऐसी है ना नहीं नहीं सोके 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 थामने से अपना लोगों निश्चय गम पैसे सगे सो मुर फाइनली आही गोल गूगल एडसेंस पिन वेरिफिकेशन कारण मोर पिन कोड आही गल यार कारण माने खूब अपेक्षा आसिल मोर तो फाइनली पाई गूगल एडसेंस पुआ मोक यूट्यूबत हेल्प करिसे बुली कले এটা নাম তো লবই লাগিব যোনে মোক ইউটিউবত বহুত হেল্প কৰিছে বহুতখিনিয়ে সহায় কৰিছে যত মই কিবা এটা নাজানিলে তাৰপৰা সুধো আৰু মোক সহায়ও বহুতখিনি কৰিছে নজনা কথাবোৰ শিকাইছে বা তেনেকা কৰা বা তেনেকা কৰিলেহে তেনেকা তোমাৰ ভিডিঅ'টো গ্ৰ হ'ব চ' মই আজিৰ ভিডিঅ'ৰ জৰিয়তে মিচিং বেগম ইউটিউব চেনেলটোলৈ থেংক ইউ চ' মাছ ইমানখিনি ছাপৰ্ট কৰাৰ কাৰণে সহায় কৰাৰ কাৰণে আৰু মই মিচিং বেগম চেনেল লিংকটো মই ডেছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে গৈ চাই ল'ব বহুত ধুনীয়া ধুনীয়া ভিডিঅ' বনায় তো আৰু এইটো যোৱাকালি দুদিনমান আগতে আহিলে আৰু মই দুদিনৰ পাছত ভিডিঅ'টো বনাইছোঁ আৰু ভিডিঅ'টো কেতিয়া আপলোড দিম এইটো ঠিক নাই চ' ট্ৰাই কৰিম সোনকালে আপলোড দিবলৈ চ' যিহেতু পালোঁ আৰু ইমান ভাল লাগিছে ভাবিলোঁ আপোনালোকৰ আগতো মই শ্বেয়াৰ কৰোঁ এই হেপ্পী মোমেণ্টটো হয়তো কিছুমানৰ বাবে এয়া নৰ্মেল হ'ব পাৰে কিন্তু আমাৰ লেখীয়া সৰু ক্ৰিয়েটাৰ্ছবিলাকৰ কাৰণে এয়াই মোক আৰু মোক বহুতে সোধে তোমাৰ 1000 ছাবস্ক্ৰাইবাৰ হৈ গ'ল বা তোমাৰ মনিটাইজ হৈ গ'ল চেনেলটো বা তোমাৰ পিন ক'ড আহিলে তুমি পইচা পাবা নেকি এতিয়া বা তোমাৰ কিছুমান ভিডিঅ'বোৰত 90K ভিউজ আছে ধৰক 1K ভিউজ আছে 1K ভিউজত তুমি কিমান পইচা পোৱা বা 90K ভিউজত তুমি কিমান পইচা পোৱা আৰু বা এই পিন ক'ডটো আহিলে মানে তোমাৰ পইচা এতিয়াৰ পৰা আহিব তেনেকুৱা বহুতো মানুহে কৈছে নহ'লে তো তাৰ এনচাৰটো কি বুলি দিওঁ নাপাওঁ বুলিও নকওঁ পাম কিন্তু এতিয়া নাপাওঁ লাহে লাহে পাম কিন্তু এইটো জাষ্ট ভেৰিফিকেশ্যনৰ কাৰণে আহে এই পিনটো যেতিয়া আপোনাৰ চেনেলত যেতিয়া আপোনাৰ ৰেভিনিউত গৈ চাব যেতিয়া আপোনাৰ $10 কমপ্লিট হয় $10 কমপ্লিট হোৱাৰ পাছতে আপোনাৰ মেইল আহিব তাত আপোনাৰ এড্ৰেছ ভেৰিফিকেশ্যন কৰিব লাগিব যেনিবা আপোনাৰ জেগাৰ নাম ফোন নাম্বাৰ ষ্টেট এইবোৰ দিব দি পিনি মানে এড্ৰেছ ভেৰিফিকেশ্যন কৰি ল'ব লাগিব আৰু সেই এড্ৰেছ দিয়াৰ কাৰণে হৈছে এই পিন ক'ডটো আপুনি যদি এড্ৰেছটো ভালকৈ নিদিয়ে তেন্তে এই পিন ক'ডটো কেনেকৈ আহিব চ' মই তেনেকৈ এপ্লাই কৰিলোঁ ইয়াতে আপোনালোকে দেখিব পাইছে চাগে ইয়াত যেতিয়া মোৰ $10 কমপ্লিট হৈছিলে তেতিয়া মই ভেৰিফিকেশ্যন কৰিছিলোঁ নিজৰ নামটো আৰু গাঁৱৰ নেম চিলাপথাৰ নতুন মিচিং গাঁও তেনেকৈ মই এড্ৰেছ ভেৰিফিকেশ্যন কৰিছিলোঁ তাত ভোটাৰ কাৰ্ড বা পান কাৰ্ড যিকোনো এটা দি এড্ৰেছ ভেৰিফিকেশ্যন কৰিব পাৰে আফটাৰ ডেট এই পিন ক'ডটো মোৰ দুসপ্তাহমান লাগিলে দুসপ্তাহমান পাছতে মই এই পিন ক'ডটো আহিলে মই ভাবিছিলোঁ নাহিবই নেকি কিছুমানৰতো সোনকালে আহি যায় মোৰতো ইমান লেট কিয় বহুত ভাবি আছিলোঁ ভাবিছিলোঁ আকৌ ৰিকে এপ্লাই কৰিম নেকি বুলি ভাবিছিলোঁ বাট আহি গ'ল চ' সেয়াই আৰু ইয়াত 6-digit ক'ড এটা পিনটো ভেৰিফিকেশ্যন কৰিব ভেৰিফাই কৰিব লাগিব জাষ্ট একো বেছি একো কৰিব নালাগে ইয়াত যোনটো নাম্বাৰ দি আছে ভিতৰত সেই নাম্বাৰটো জাষ্ট ভেৰিফিকেশ্যন য'ত ভেৰিফাই কৰিব লাগে তাত নাম্বাৰটো এণ্টাৰ মাৰি দিব লাগে আৰু ছাবমিট মাৰি দিব লাগে সেইটো এটা আৰু মই ইউটিউবত যে মোৰ যে চেনেল মনিটাইজ হ'ব বা মোৰ যে গুগল এডছেন্স পিন আহিবগৈ পিন ক'ড আহিবগৈ তেনেকুৱা মোৰ একেবাৰে কল্পনা কৰা নাছিলোঁ মোৰ আজিও মনত আছে ফাৰ্ষ্ট ভিডিঅ' তেতিয়া মই নিজৰ ফেচ ৰিভিল কৰা নাছিলোঁ জাষ্ট ভিডিঅ' বনাইছিলোঁ আৰু বেকগ্ৰাউণ্ডৰ পৰা ভইচ অভাৰ কৰি ভিডিঅ'টো দিছিলোঁ ফাৰ্ষ্ট যেতিয়া মোৰ ভিডিঅ' আপোনালোকে চাব পাৰে মোৰ ফাৰ্ষ্ট ভিডিঅ'টো তাতে ইমানবোৰ মানুহে মোক পজিটিভ কমেণ্ট দিলে তো তাৰ কাৰণে মোৰ সাহস কি ক'ম বনাবলৈ মোক সাহস যিটো উৎসাহ দিলে তাৰ কাৰণে সকলোকে থেংক ইউ ছ' মাছ তো মোৰ ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ ইয়াতে মোৰ ভিডিঅ'টো এণ্ড কৰিম আৰু অহা ভিডিঅ'ত আপোনালোকৰ মাজলৈ আকৌ মই নতুন এটা ভিডিঅ' লৈ আহি আছোঁ যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল লাগে দেন প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু অলৰেডি যোনসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক থেংক ইউ ছ' মাছ